মৰমৰ ভাইটি ভণ্টিসকল, আজি আকৌ আমি ক্লাছ 3ৰ ইংৰাজী কবিতাৰ আবৃত্তি লৈ আহিছোঁ। তেনেহ'লে বলা ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। কবিতাটোৰ নাম ডাৰ্ট অন মাই শাৰ্ট। There's dirt on my shirt and leaves in my hair. There's mud on my boots, but I don't really care. Playing outside is so much fun to breathe the clean air and feel the warm sun. এতিয়া ইয়াৰ অৰ্থ শিকিম। কবিতাটোৰ নাম ডাৰ্ট অন মাই শাৰ্ট, মোৰ চোলাত দাগ। There's dirt on my shirt, মোৰ চোলাত দাগ। And leaves in my hair, আৰু মোৰ চুলিত পাত। There's mud on my boots, মোৰ জোতাযোৰত বোকা। But I don't really care, কিন্তু মই মুঠেই চিন্তা নকৰোঁ। Playing outside is so much fun, বাহিৰত খেলাটো ইমান আনন্দদায়ক। To breathe the clean air, পৰিষ্কাৰ বায়ু সেৱন কৰিবলৈ। And feel the warm sun, আৰু উষ্ম ৰ'দ অনুভৱ কৰিবলৈ। ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা। থেংক ইউ।